হয়, মই বৰ্তমান উপস্থিত আছো যোৰাবাটত আৰু অসম মেঘালয় প্ৰৱেশ পথৰ পথ এই আজি যোৰাবাট। আৰু যোৰাবাটত দেখা গৈছে যে পূৰ্বতে যি উল্লেখ কৰা হৈছিল যে মেঘালয়ৰ ডাউকি চেৰাপুঞ্জী পথত অসমৰ বাহনৰ প্ৰৱেশৰ ক্ষেত্ৰত বাধা দিয়া হৈছিল, চাইড চিন কৰিবলৈ কেৱল মেঘালয়ৰ বাহনহে লোৱাৰ কথা উল্লেখ কৰা হৈছিল। কিন্তু আজি দেখা গৈছে যে টুৰিষ্ট বাহন মেঘালয়লৈ প্ৰৱেশ কৰি আছে, যথেষ্ট সংখ্যক টুৰিষ্ট বাহন প্ৰৱেশ কৰা পৰিলক্ষিত হৈছে আৰু ব্যক্তিগত বাহনো চলাচল কৰা দেখা গৈছে শ্বিলং অভিমুখী বা মেঘালয় অভিমুখী। নিশ্চয়কৈ চাইড চিন কৰিবলৈ তেওঁলোকে গৈছে বা পৰ্যটকসকল গৈছে। এই ক্ষেত্ৰত উল্লেখ কৰিব লাগে বৰ্তমান কোনো ধৰণৰ আচলতে প্ৰভাৱ পৰা বুলি ক'ব নোৱাৰি, কিয়নো সম্পূৰ্ণ আচলতে নিশ্চিন্ত মানে আচলতে ব্যক্তিগত বাহনেই হওক বা পৰ্যটক কঢ়িয়াই টুৰিষ্ট বাহনেই হওক আচলতে সকলোৱে বিনা দ্বিধাই আচলতে মেঘালয়ত প্ৰৱেশ কৰা পৰিলক্ষিত হৈছে। যি ইয়াৰে বাহন চালকসকল আছে, আমি বাহন চালকৰ পৰা মন্তব্য ল'ম, বিনা দ্বিধাই আজি মেঘালয়ত প্ৰৱেশ কৰিছে, কোনো বাধা দিয়া নাই বা অসমৰ বাহনসমূহ মেঘালয়লৈ গৈ আছে, কি ক'ব? বৰ্তমান এতিয়ালৈকেতো এনেকুৱা শুনা পোৱা নাই, ইয়াতে কোনো বাধা দিয়াটো দেখা পোৱা নাই, গৈয়ে আছে টুৰিষ্ট গাড়ীখিনিও। ডাউকি আৰু চেৰাপুঞ্জী প্ৰৱেশ পথত অসমৰ বাহনক চাইড চিন কৰাৰ ক্ষেত্ৰত বাধা প্ৰদান কৰা হৈছিল বুলি কি ক'ব? হয়, এনেকৈ শুনা পাইছোঁ, কিন্তু কিমানখিনি সঁচা কিমানখিনি মিছা এইটোতো গোটেই গোটে নাজানো দেচোন আমিও, কিন্তু এনেকৈ শুনা পাইছোঁ আৰু। হয়, নিশ্চয়কৈ এয়া অট' চালকৰ মন্তব্য। আমি যি আচলতে অসমৰ যোৰাবাটত উপস্থিত আছোঁ আৰু এই পথছোৱাত দেখুৱাই আছোঁ লানি পাতি আচলতে মেঘালয়ত প্ৰৱেশ কৰিছে অসমৰ বাহন, ব্যক্তিগত বাহনেই হওক বা ব্যৱসায়িক বাহনেই হওক মেঘালয়ত প্ৰৱেশ কৰা পৰিলক্ষিত হৈছে আৰু কোনো আচলতে দ্বিধা নাই যে অসমৰ বাহনক চাইড চিন কৰাৰ ক্ষেত্ৰত বাধা প্ৰদান কৰিব বা তেনেকুৱা আচলতে বৰ্তমানলৈকে যোৰাবাটত এই পৰিস্থিতি।